জীৱজগতৰ বাবে এক ভয়াবহ কাৰণ হৈ পৰিছে প্ৰদূষণ। বিভিন্ন প্ৰদূষণৰ বাবে এতিয়া বিপদাপন্ন হৈ পৰিছে মানৱ জাতি। সকলোৱে মানিবলৈ বাধ্য হৈছে প্ৰদূষণে লাহে লাহে হ্ৰাস কৰিছে প্ৰকৃতি। ইফালে মানৱ জাতিৰ বাবে আটাইতকৈ ভয়াবহ হৈ পৰিছে প্লাষ্টিক। নদ নদী পাহাৰ ভৈয়ামৰ পৰা সমুদ্ৰৰ অতল গৰ্ভলৈ বিয়পিছে প্লাষ্টিক আৱৰ্জনা। আজি আপোনাক দেখুৱাম বিশ্বৰ বিভিন্ন দেশে কেনেদৰে এই বিপদৰ পৰা মুক্তি লাভ কৰিছে। অষ্ট্ৰেলিয়াৰ নদীসমূহক প্লাষ্টিক আৱৰ্জনাৰ পৰা মুক্ত কৰিবলৈ লোৱা হৈছে আধুনিক পদক্ষেপ। বিভিন্ন নদীত পৰা নলাসমূহত বৃহৎ বৃহৎ নেট সংযোগ কৰি প্লাষ্টিক প্ৰদূষণৰ ব্যৱস্থা কৰা হৈছে। এনে অত্যাধুনিক নেটেৰে পানী পাৰ হৈ গুচি যায় আৰু আৱৰ্জনা ৰৈ যায়। যেতিয়া নেটখন আৱৰ্জনাৰে ভৰি যায় তেতিয়া ইয়াক নিষ্কাশন কৰি পুনৰ নলীত লগোৱা হয়। ইয়াৰ পাছত আৱৰ্জনাসমূহ ফেক্টৰীসমূহত ৰিচাইক্লিঙৰ বাবে প্ৰেৰণ কৰা হয়। এই ব্যৱস্থাৰে অষ্ট্ৰেলিয়াৰ নদীসমূহ প্লাষ্টিক মুক্ত হৈ পৰিছে। প্ৰথম অৱস্থাত এই পদ্ধতি সফল নহ'ব বুলি ভবা হৈছিল যদিও আৰম্ভণিৰ সময়তে ই প্ৰায় 4 টন প্লাষ্টিক পৃথক কৰিবলৈ সক্ষম হোৱাত এতিয়া এই পদ্ধতি সমগ্ৰ মহাদেশখনতে প্ৰয়োগ কৰা হৈছে। আকৰ্ষণীয় কথা এটাই যে এই পদ্ধতি অতি কম খৰচী। এখন চহৰ চাফ চিকুণ কৰাৰ বাবে মাত্ৰ 60 লাখ টকাৰ নেটহে প্ৰয়োগ হৈছিল। এইবাৰ লৈ আহিছো ছেইণ্ট ফ্ৰান্সৰ কাহিনী। দেশখনক আৱৰ্জনামুক্ত কৰাৰ বাবে লোৱা হৈছে অগতানুগতিক পদক্ষেপ। দেশখনৰ প্ৰতিখন চহৰৰ থাকে এটা বিশেষ কেন্দ্ৰ য'ত সমগ্ৰ আৱৰ্জনাসমূহ লৈ অহা যায়। প্ৰকৃতাৰ্থত দেশখনৰ শূন্য আৱৰ্জনাৰ সংজ্ঞা হয় কি? ইয়াৰ অৰ্থ হ'ল যে এটুকুৰা কাগজৰ আৱৰ্জনাও যাতে অথলে যাবলৈ দিয়া নহয়। এই কাৰ্যৰ বাবে দেশখনত কঠোৰ নিয়ম বলবৎ কৰা হৈছে যি এতিয়া নাগৰিকৰ বাবে অভ্যাসত পৰিণত হৈছে। 2009 চনত চহৰখনৰ নাগৰিকৰ অনুভৱ হয় যে তেওঁলোক জীৱনৰ অধিক সময় আৱৰ্জনাৰ মাজতে অতিবাহিত কৰিছে। এনে সময়তে ৰিকলজি নামৰ এটা ব্যক্তিগত প্ৰতিষ্ঠান বজাৰলৈ আহে। যেতিয়া এই কোম্পানীটো খোলা হৈছিল তেতিয়া চহৰখনৰ মাত্ৰ 35% আৱৰ্জনাহে ৰিচাইকেল কৰা হৈছিল। বাকী 5% মাটিত পোত গৈছিল বা জ্বলাই নষ্ট কৰা হৈছিল। কিন্তু এতিয়া ৰিচাইকেলৰ হাৰ 80% বৃদ্ধি পাইছে আৰু 2020 চনত 100% কৰাৰ লক্ষ্য। চহৰখনৰ প্ৰত্যেক ব্যক্তিয়ে আৱৰ্জনা এটা নিৰ্দিষ্ট স্থানত পেলাই পাছত কোম্পানীৰ মানুহ আহি এইবোৰ লৈ যায়। এতিয়া আহোঁ সৌন্দৰ্য আৰু চাফ চিকুণতাৰ ক্ষেত্ৰত আগশাৰীৰ ছুইডেনৰ কথালৈ। দেশখনত প্ৰতি বছৰ 44 লাখ টন প্লাষ্টিক আৱৰ্জনা উৎপন্ন হয় আৰু ইয়াৰে মাত্ৰ 1%হে মাটিত পৰি ৰয়। বাকী 99%কেই দেশখনে বিজুলী উৎপাদন আৰু সাৰ প্ৰস্তুতত ব্যৱহাৰ কৰি দেশখনক চাফ চিকুণ কৰি ৰাখিছে। ভাল খবৰৰ দৰ্শকসকলেও বিদেশৰ এই কাহিনীসমূহৰ পৰা প্ৰেৰণা লাভ কৰক যাতে আৱৰ্জনাক সঠিক ৰূপত ব্যৱহাৰ কৰিব পাৰে। স্বচ্ছ সুন্দৰ ভাৰত, স্বচ্ছ সুন্দৰ অসম আমাৰ কাম্য। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ।